Okay, so hello everyone and welcome back to this second class and second lecture, right? So hold for a minute, take out your pen, take out your copies and let's start. So next we'll be studying present perfect. I mean, keep going, present perfect. ঠিক আছে, আমি সিম্পল প্ৰেজেণ্ট টেন্স বা প্ৰেজেণ্ট ইনডেফিনিট গোটেইখিনি ৰুলছ শিকিলোঁ, একো বাকী থকা নাইকিয়া, আৰু প্ৰেজেণ্ট কণ্টিনিউৱাছৰো আমি গোটেইখিনি ৰুলছ শিকিলোঁ। এতিয়া আমি শিকিম প্ৰেজেণ্ট পাৰফেক্ট টেন্স। এতিয়া প্ৰেজেণ্ট পাৰফেক্ট টেন্স মানে কি? বহুতৰে কনফিউজন হয় যে প্ৰেজেণ্ট পাৰফেক্ট টেন্স মানে বস্তু হয় কি। এতিয়া শুনা, প্ৰেজেণ্ট পাৰফেক্ট টেন্সে এনেকুৱা এটা কামৰ কথা বুজায় বা এনেকুৱা এটা কামৰ কথা ক'ব বা এনেকুৱা এটা কামৰ কথাৰ বৰ্ণনা কৰিব যিটো কাম অকণমান আগতে শেষ হৈছে, যিটো কাম অকণমান আগতে শেষ হৈছে কিন্তু তাৰ এফেক্টটো, সেই কামৰ প্ৰভাৱটো বা কামৰ এফেক্টটো মই এতিয়াও অনুভৱ কৰি আছোঁ। ধৰি লোৱা কোনোবা এজন মানুহে আহি পেলাই মোক অকণমান আগতে মাৰি থৈ গ'ল, বোলে 2 মিনিটৰ আগত মানুহজনে আহি পেলাই মোক লাঠিৰে হাতত বোলে মাৰি থৈ গ'ল, মানুহজনে মোক মাৰিলে, কিন্তু মানুহজনে মৰাৰ যিটো প্ৰভাৱ বা যিটো এফেক্ট, মানুহজনে যেতিয়া মোক কোনোবাই মাৰিব তাৰ প্ৰভাৱটো কিয় বজাই, মোৰ হাতখন দুখ পাওঁ, হয়নে? সেই দুখপটো কিন্তু মোৰ এতিয়ালৈকে আছে। মই কি কৈছোঁ আকৌ শুনা, কোনোবা এজন মানুহে আহি পেলাই বোলে ক্লাছটো আৰম্ভ কৰাৰ আগতে বোলে মোক কোনোবাই মাৰি থৈ গ'ল হাতত, তেওঁ মাৰি থৈ গুচি গ'ল, কিন্তু মাৰি থৈ যোৱাৰ কাৰণে মোৰ হাতত যিটো প্ৰভাৱ পৰিলে, মানে হাতখন যে মোৰ বিষাই আছে, মোৰ এতিয়ালৈকে বিষাই আছে, বুজি পাইছানে? তেনেকুৱাবোৰৰ ক্ষেত্ৰত আমি প্ৰেজেণ্ট পাৰফেক্ট ব্যৱহাৰ কৰিম। তাৰমানে কামটো শেষ হৈছে, অকণমান আগতে কামটো শেষ হৈছে কিন্তু কামৰ যিটো প্ৰভাৱ পৰিছে বা কামৰ যিটো এফেক্ট, সেই এফেক্টটো এতিয়াও চলি আছে, আৰু সেইবোৰ বাক্যত আমি পাৰফেক্ট, প্ৰেজেণ্ট পাৰফেক্ট ব্যৱহাৰ কৰিম। মই কি কৈছোঁ যে ইফ দ্য একশ্যন ইজ কমপ্লিটেড, একশ্যনটো সমাপ্ত হৈছে অকণমান দেৰি আগত, বাট দ্য এফেক্ট অফ দি একশ্যন ষ্টিল ৰিমেইনছ, কামটো সমাপ্ত হৈছে কিন্তু কামৰ যিটো প্ৰভাৱ বা কামৰ যিটো এফেক্ট, সেই এফেক্টটো এতিয়ালৈকে মই অনুভৱ কৰি আছোঁ, তেনেহ'লে সেইটো হ'ব প্ৰেজেণ্ট পাৰফেক্ট টেন্স, হয়নে? যেনিবা মানুহজনে মোক মাৰি থৈ গ'ল, মানুহজনে মোক এতিয়া মাৰি থোৱা নাই, এতিয়া মাৰি থকা নাই, হয়নে? মানুহজনে মাৰি থৈ গ'ল, কিন্তু মানুহজনে মাৰি থৈ যোৱাৰ পিছত মোৰ যিটো প্ৰভাৱ পৰিছে, প্ৰভাৱটো কি? মোৰ হাতখন বিষাইছে, সেই বিষটো এতিয়াও আছে, মানে কামৰ, সেই মানুহজনে মোক যে মাৰিলে সেই কামটোৰ প্ৰভাৱ এতিয়াও আছে, হয়নে? সেই কামটোৰ প্ৰভাৱ এতিয়াও আছে, প্ৰভাৱটো এতিয়াও আছে, এফেক্টটো এতিয়াও আছে। চ' সেইটো কি হৈ যাব? এটা প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ এটা বাক্য হৈ যাব। ঠিক আছে, অ'কে, পিছত গান বুজিছে মানে ইলেকশ্যন আৰু, এনিৱেজ ৰখা অকণমান, অ'কে। চ' যেই নম্বৰ চোৱা, এতিয়া আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ এটা এটা বাক্য শিকিম, কিন্তু তাৰ আগতে প্ৰেজেণ্ট পাৰফেক্ট টেন্সটো লিখে কেনেকৈ আমি সেইটো চাম আগতে, ঠিক আছে? প্ৰেজেণ্ট পাৰফেক্ট টেন্সটো লিখে কেনেকৈ আমি সেইটো চাম। এতিয়া চোৱা, প্ৰেজেণ্ট পাৰফেক্ট টেন্সত আমাৰ যিটো মেইন ভাৰ্ব হ'ব, যিটো আমাৰ মেইন ভাৰ্ব হ'ব, সেই মেইন ভাৰ্বটোক আমি কেনেকৈ সলাব লাগিব চোৱা। আমি কি ব্যৱহাৰ কৰিম? হেজ বা হেভ, ছাবজেক্টটোৰ পাছত আমি কি ব্যৱহাৰ কৰিম? হেজ বা হেভ ব্যৱহাৰ কৰিম। তাৰ লগত এই মেইন ভাৰ্বৰ তৃতীয় ফৰ্মটো, কি ফৰ্মটো? থাৰ্ড ফৰ্ম অফ মেইন ভাৰ্ব। এতিয়া প্ৰশ্ন হৈছে থাৰ্ড ফৰ্ম মানে কি? থাৰ্ড ফৰ্ম মানে কি? থাৰ্ড ফৰ্ম মানে একো নহয়, থাৰ্ড ফৰ্ম মানে হৈছে পাষ্ট পাৰ্টিচিপল ফৰ্মটো। এতিয়া তোমালোকৰ মনত প্ৰশ্ন আহিব, পাৰ্টিচিপল কি, হয়নে? তোমালোকে টেন্স শিকোতে সৰুতে এখন চাৰ্ট শিকিছিলা, যেনিবা চোচোন, এইটো চোচোন এবাৰ, গো ৱেণ্ট গান শিকিছিলানে? গো ৱেণ্ট গান আকৌ শিকিছিলা, হয়নে? আকৌ শিকিছিলা, যেনিবা সি স সিন, সি স সিন। এতিয়া কি হ'ব, এই প্ৰথমটোক কোৱা হয় ফাৰ্ষ্ট ফৰ্ম, এইটোক কোৱা হয় ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম বা মেইন ফৰ্ম অফ দি ভাৰ্ব, এইটোক কোৱা হয় ভাৰ্বৰ ছেকেণ্ড ফৰ্ম,
এইটো কোৱা হয় ভার্বৰ সেকেন্ড ফর্ম আৰু এইটো কোৱা হয় ভার্বৰ থার্ড ফর্ম বা পাস্ট পার্টিসিপল ফর্ম তাহলে প্রেজেন্ট পারফেক্ট কোনটো বহিব এই তিন নম্বৰ যিটো ভার্ব আছে এই ভার্ব কিটা বহিব তাহলে হ্যাজ বা হ্যাভ লগাবই লাগিব একৰ্ডিং টু সাবজেক্ট সাবজেক্ট অনুসৰি হ্যাজ কিটা লাগিব যদি সিঙ্গুলার নাম্বার হয় ইয়াত পার্সনৰ কথা নাহে যদি সাবজেক্টটো এজনক বুজাইছে মানে যদি সাবজেক্টটো সিঙ্গুলার নাম্বার হয় তেতিয়া হ্যাজ বহিব আৰু এজনতকৈ বেছি যদি প্লুৰেল নাম্বাৰ হয় তেতিয়া হেভ বহিব মই এটা নতুন এটা ভিডিও বনাই পেলাই দেখাম কোড হেজ এইবোৰ মই দেখাই দিম এটা ভিডিঅ'ত ঠিক আছে আজি নেদেখাওঁ সো হেজ কেতিয়া বহিব সিংগুলাৰ নাম্বাৰ হ'লে বহিব হেভ কেতিয়া বহিব যদি প্লুৰেল নাম্বাৰ হয় ঠিক আছে কিন্তু হেভ নবহিলো হেজ আৰু হেভে বহিব হয়নে আৰু পিছত কি বহিব থাৰ্ড ফৰ্ম দি মেইন ভাৰ্ব মেইন ভাৰ্বৰ তৃতীয় ফৰ্মটো মানে কি গান বহিব পাৰে চিন বহিব পাৰে হয়নে হয় তাৰমানে এই তিন নম্বৰ ভাৱটো বা পাষ্ট পাৰ্টিচিপল ফৰ্মৰ ভাৱটো বহিব হব এটো হৈছে আমি কেনেকৈ লিখিব লাগে এতিয়া আমি চাম ইয়াৰ নিয়মবোৰ চাম ঠিক আছে এতিয়া আমি ইয়াৰ নিয়মবোৰ চাম সো এটো নাম্বাৰ ওৱান দিয়া প্ৰেজেণ্ট পাৰ্ফেক্ট লিখিবলৈ নাম্বাৰ ওৱান দিয়া নিয়মটো লিখা সো ফাৰ্ষ্ট নিয়মটো লিখা নিয়ম মানে আমি উদাহৰণ চাই নিয়মবোৰ শিকিছো হয় নাই চব ইয়াৰ উদাহৰণটো চাম তাৰপিছত আমি নিয়মটো কম সো লিখা হি লিখা হি ইট হিজ breakfast breakfast already he eat his breakfast already bhalke mon kora ki likhisu moi he eat his breakfast already okhomet etu ki hobo baro bhabasun teo olop agote breakfast khale ba teo breakfast khale ki kisu moi teo breakfast khale bhalke mon kora ki likhisu sosun খৰাকৰে আ খালে তেও ব্ৰেকফাষ্ট খালে আকাটো উদাহৰণ চাওঁ হি গো আউট জাস্ট নাও হি গো আউট জাস্ট নাও তেও অলপ আগত উলাই গৈছে কি কৈছো মই তেও অলপ আগত উলাই গৈছে এই যে বাক্যটো মই লিখিছো কি লিখিছো হি এট হিজ ব্ৰেকফাষ্ট অলৰেডি তেও ব্ৰেকফাষ্ট খালে যেতিয়া অসমীয়া ভাঙনিটো খালে গৈছে আহিছে গ'ল হয়নে এনেকুৱাবোৰ বাক্যত প্ৰেজেণ্ট পাৰ্ফেক্ট বহিব চাচোন এই যে কামটো ব্ৰেকফাষ্টৰ কামটো অকণমান আগত শেষ হৈছে কিন্তু তেওঁ যে ব্ৰেকফাষ্ট খালে তেওঁ ভোকটো যে মৰিলে সেই অনুভৱটো তেওঁ এতিয়াও লাগি আছে ন তুমি পাঁচ মিনিটৰ আগত তুমি ভাত খালা কিন্তু ভাত যে খালা তাৰ অনুভৱটো তুমি এতিয়াও পাই আছা তুমি আধা ঘণ্টা পিছতো সেই অনুভৱ কৰিবা তুমি এঘণ্টা পিছতো সেই অনুভৱ কৰিবা কৰিবা নকৰা কি কৈছো মই ভালকৈ মন কৰাচোন তুমি পাঁচ মিনিটৰ আগত ভাত খালা কিন্তু তুমি যে ভাত খালা তাৰ অনুভৱটো তোমাৰ এতিয়াও হ'ব অকণমান পাছতো হ'ব তাৰমানে সেই কামটো শেষ হৈ গ'ল সেই কামটো অকণমান আগত শেষ হৈ গ'ল কিন্তু সেই কামৰ প্ৰভাৱটো এতিয়াও আছে বুজি পাইছা ন হি এট হিজ ব্ৰেকফাষ্ট অলৰেডি তাৰমানে তেওঁ ব্ৰেকফাষ্টটো খালে কিন্তু তাৰ প্ৰভাৱটো এতিয়া আছে চ' কি হ'ব প্ৰেজেণ্ট পাৰ্ফেক্ট চ' কি লিখিম হি লগত খালে হেজে বহিব সিঙ্গুলাৰ নাম্বাৰ হয় এজনক বুজাইছে ইট এট ইটেন হয় ইট এট ইটেন কি হয় ইটেন স্পেলিংটো কি হ'ব ই এ টি এন ইটৰ থাৰ্ড ফৰ্মটো হ'ব ইটেন চ' কি হ'ব হি হেজ ইটেন হিজ ব্ৰেকফাষ্ট অলৰেডি নেক্সট ৱৰ্ড খালে মানে হেজ ইটেন লিখিব লাগিব এইটো ট্ৰান্সলেশ্যনটো আহে পৰীক্ষা বাক্যটো থাকিব যে তেওঁ ভাত খালে বহুতে লিখিব হি এট ৰাইচ হি এট লিখিলে হ'ব তেওঁ ভাত খাইছিল যদি খালে থাকে বা গৈছে থাকে আহিছে গ'ল হয় নহয় এনেকুৱাবোৰ থাকিলে সদায় প্ৰেজেণ্ট পাৰ্ফেক্টে বহিব এতিয়া অসমীয়া হ'লে মন কৰিবা কিন্তু ট্ৰান্সলেশ্যন আহে হি গ' আউট জাষ্ট নাও তেওঁ অকণমান আগত ওলাই গৈছে গৈছে অকণমান আগত ওলাই গৈছে মানে তেওঁ ওলাই গ'ল কিন্তু তেওঁ যে ওলাই গ'ল তাৰ প্ৰভাৱটো এতিয়া আছে কেনেকৈ আছে তুমি ঘৰখনৰ পৰা ওলাই যোৱাৰ লগে লগে তুমি যে ঘৰৰ পৰা ওলাই গ'লা যেনিবা তুমি পাঁচ মিনিটৰ আগত ঘৰৰ পৰা বজাৰলৈ গৈছা তুমি অলৰেডি গ'লা তুমি বজাৰলৈ ওলাই গ'লা তুমি যে বজাৰলৈ ওলাই গ'লা তাৰ অনুভৱটো ঘৰত থকা মানুহজনে কৰিব হয় নহয় তোমাৰ যেনিবা মায়ে তোমাৰ যেনিবা মা আছে আৰু তুমি আছা তুমি মাক ক'লা যে মই বজাৰলৈ যাওঁ চ' তুমি বজাৰলৈ গ'লা তুমি যে বজাৰলৈ গ'লা তাৰ অনুভৱটো তোমাৰ মায়ে কৰিব কিয় কৰিব কাৰণ ঘৰখনত এজন সদস্য নাইকিয়া হৈ গ'ল হয় নহয় চ' কামটো সম্পূৰ্ণ হৈছে কিন্তু কামৰ প্ৰভাৱটো এতিয়ালৈকে আছে চ' এইটো কি হ'ব কি হ'ব হি হেজ গন আউট কি হ'ব হেজ গন আউট এতিয়া ইয়াৰ নিয়মটো শিকা বা ইয়াৰ ৰুলটো ভালকৈ জানি লোৱা যদি বাক্যটোত
already just now ঠিক আছে এনেকুৱা শব্দবোৰ যদি থাকে already যদি থাকে বা just now যদি থাকে খাতাৰে just now থাকিলে now থাকিলে নহয় কিন্তু just now থাকিব লাগিব যদি now থাকে তেতিয়া present continuous বা past continuous হৈ যাব যদি now থাকে তেতিয়া continuous হ'ব কিন্তু যদি just now থাকে বা already থাকে বা তোমাৰ যদি এনেকুৱা থাকে never লিখি লবা ever never ever যদি থাকে কি কৈছো মই যদি বাক্যটোত already থাকে never থাকে ever থাকে বা just now থাকে তেতিয়াহলে tense তো present perfect হ'ব মন কৰিবা একদম ভালকে মন কৰিবা যদি বাক্যটোত already থাকে never থাকে ever থাকে বা just now থাকে তেতিয়াহলে tense কি হ'ব present perfect tense ক্লিয়ার যাব তো কি কৈছো মই যদি বাক্যটোত already থাকে never থাকে ever থাকে বা just now থাকে তেতিয়া কি হ'ব present perfect tense হ'ব ঠিক আছে বুঝি পাইছা আৰু যদি বুজি পোৱা নাই তেতিয়া এনেকে ভাবিবা যে কামটো শেষ হৈছে কিন্তু কামৰ প্ৰভাৱটো কিতালকে পৰিছেনে নাই ঠিক আছে অসমীয়া ধাৰণা কৰি চালে হ'ল অসমীয়া যদি মই এই বাক্যটো অসমীয়া ট্ৰান্সলেট কৰিলে কি হ'ব যে তেওঁ ব্ৰেকফাস্ট খাইছে বা তেওঁ ব্ৰেকফাস্ট খালে কি বজালে গ'ল হয় নহয় তেনেবা ঠিক আছে এটো আছে আমাৰ ৰুল নম্বৰ 1 সো একদম ভেৰি সিম্পল ৰুল হয় অলৰেডি নেভাৰ এভাৰ লাষ্ট থাকিলে আমাৰ কি হ'ব প্ৰেজেন্ট পাৰফেক্ট টেন্স বহিব ওকে এতিয়া হ সেকেন্ড নম্বৰ ৰুল তুমি এতিয়া আমি কলে আহিম সো আমি কি কি আছিল প্ৰেজেন্ট পাৰফেক্ট টেন্স হয়নে সো মই প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ এটা নিয়ম শিকিলো আৰু নিয়মটো কি আছিলে যে যদি শব্দবোৰ যদি বাক্যটোত জাষ্ট নাও অলৰেডি নেভাৰ এভাৰ আদি শব্দবোৰ থাকে তেতিয়াহ'লে বাক্যটোৰ টেন্সটো কি হ'ব চিম্পল পাৰফেক্ট টেন্স হ'ব চিম্পল পাৰফেক্ট টেন্স হ'ব অ'কে ভেৰি গুড এতিয়া এটা বস্তু চাবা এতিয়া এটা বস্তু চাবা দুটামান কুৱেশ্যন দেখুৱাওঁ যিকেইটা বহুত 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 ইম্পৰ্টেণ্ট বহুত আহি থাকে চাব কুৱেশ্যন চাবা এটা কুৱেশ্যন লিখি ল'ব ৰুলটো জানি ল'ব দ্য মেন ইজ নট পৰীক্ষাত দ্য মেন নিদিয়ে পৰীক্ষাত এনেকৈ দিয়ে My father is not at home. He go out. My father is not at home. He go out. Agusva. He cannot play full stop. He get হাৰ্ট ঠিক আছে বাক্যটোলৈ ভালকৈ মন কৰিবা মাই ফাদাৰ মোৰ দেউতা ঘৰত নাই হি গ' আউট এতিয়া বহুতে কি কৰিব বহুতে ভাবিব অঁ দেউতা ঘৰত নাই মানে দেউতা বাহিৰলৈ গৈছিল চ' বহুতে ৱেন লিখি দিব কিন্তু ইয়াত ৱেণ্ট নবহে ট্ৰাই টু আণ্ডাৰষ্টেণ্ড দেউতা ঘৰত নাই তেওঁ বাহিৰলৈ গৈছে গৈছিল বুলি আমি নকওঁ দেউতা ঘৰত নাই তেওঁ বাহিৰলৈ গৈছে গৈছিল নহয় মই আকৌ মোক কৈছোঁ যে গৈছে আহিছে খাইছে গ'ল আহিল কি হ'ব সেইবোৰ প্ৰেজেণ্ট পাৰফেক্টত হ'ব ইনো তুমি চাব পাৰা হি গ'ল তেওঁ বাহিৰলৈ গৈছে তেওঁ বাহিৰলৈ গৈছে মানে কি যোৱাৰ কামটো শেষ হৈছে এই যে বাহিৰলৈ যোৱা কামটো সেই কামটো শেষ হৈছে কিন্তু তাৰ প্ৰভাৱটো এতিয়াও ঘৰখনত পৰি আছে হয়নে আৰু এটা কথা এই বাক্যটো যদি মই ইয়াত ৱেণ্ট লিখোঁ গ্ৰামাটিকেলি ৰং হ'ব কিয় কাৰণ এই গোটেই ইঞ্চিডেণ্টটো বা এই গোটেই ঘটনাটো টেন্সটো সলনি হৈ যাব যদি তুমি এটা ঘটনা চিম্পল প্ৰেজেণ্টত বৰ্ণনা কৰিছা তুমি গোটেই ঘটনাটো চিম্পল প্ৰেজেণ্ট টেন্সতে কৰিব লাগিব তুমি যদি এটা ঘটনা পাষ্টত বৰ্ণনা কৰিছা তেতিয়াহ'লে গোটেই ঘটনাটো পাষ্ট টেন্সতে বৰ্ণনা কৰিব লাগিব বুজি পাইছা কিন্তু ঘটনাটোৰ প্ৰথমখিনি বোলে চিম্পল প্ৰেজেণ্টত বৰ্ণনা কৰিলোঁ ঘটনাটোৰ পিছৰখিনি বোলে চিম্পল পাষ্টত বৰ্ণনা কৰিলোঁ সেইটো ভুল হ'ব উদাহৰণস্বৰূপে যদি মই কওঁ আমি যেতিয়া কবিতা আমি যেতিয়া সাধু পঢ়োঁ আমি কেনেকৈ পঢ়োঁ যে এসময়ত এটা ৰজা আছিল যেতিয়া মই কওঁ এসময়ত এটা ৰজা আছিল মানে গোটেই কাহিনীটো কি অতীতৰ মানে গোটেই কাহিনীটো
past tense হ'ব লাগিব অ তা সিম্পল past past কন্টিনিউয়াস কিয়া কি বহিব পাৰে কিন্তু গুতে কাহিনীটো past tenseতে হ'ব লাগিব কিন্তু যদি মই presentত দি আৰম্ভ কৰো যে এজন ৰজা আছে তা মানে গুতে কাহিনীটো present tenseতে হ'ব লাগিব একেদৰে এই এই গুতে কাহিনীটো মোৰ এটা ঘৰত নাই তেও বাহিৰে এটা কাহিনী হৈ আছে সো এই কাহিনীটো যদি present tense আছে আমি ইয়াতো present tense ব্যৱহাৰ কৰিব লাগিব আৰু present tenseৰ কোনটো tense go out কামটো শেষ হৈছে তো কোনটো tense হ'ব present perfect কাৰণ present perfectে কামটো শেষ হোৱা বুজায় কিন্তু কামৰ প্ৰভাৱটো বৰ্তমানলৈকে পৰি থকা বুজায় সো এটো ভুল নকৰিবা পৰীক্ষাত আহিলে answer হ'ব has gone মাই মোৰ দেউতা ঘৰত নাই তেও বাহিৰে গৈছে মই আগতে কৈছো যে গৈছে আহিল গল কি হ'ব present perfect একেদৰে সো he cannot play he get hurt তেও খেলিব নোৱাৰে দুখ পাইছে তেও দুখ পালে তেও ভৰি দুখ পালে আৰু ইয়াৰ প্ৰভাৱটো হৈছে তেও খেলিব নোৱাৰে তাৰ মানে ভৰি দুখ পোৱা কামৰ কাৰণে এটা প্ৰভাৱ পৰিছে এফেক্টটো ইতিয়া আছে মই ভৰি দুখ পাইছো তাৰ প্ৰভাৱটো কি যে মই খেলিব পৰা নাই তাৰ মানে কামটো কি হৈছে ভৰি দুখ পোৱা কামটো কি হৈছে কিন্তু সেই দুখ পোৱাৰ কাৰণে এটা প্ৰভাৱ পৰিছে প্ৰভাৱটো কি যে মই খেলিব পৰা নাই বা মই খেলিব নোৱাৰো মানে কামটো কি হৈছে যে কামৰ প্ৰভাৱটো ইতিয়া লৈকে আছে সো হি ক্যানট প্লে হি গেটটো কি হ'ব he has got hurt ঠিক আছে he cannot play he has got hurt হ'ব ঠিক আছে এইটা আসলে আমাৰ সিম্পল প্ৰেজেন্ট পারফেক্ট টেন্সৰ উদাহৰণ ঠিক আছে সো প্ৰেজেন্ট পারফেক্ট খিনি ইয়াতে থাকো ঠিক আছে আৰু যদি কিবা থাকে মই পিছত দেখাই দিম কিন্তু বৰ্তমানলৈকে প্ৰেজেন্ট পারফেক্ট এইটা প্ৰশ্ন আৰু পৰীক্ষাত এটা প্ৰশ্ন আহিলে দিস আৰ আ ভেৰি ভেৰি ইম্পৰটেন্ট কোৱেশ্চন ফৰ এক্সামিনেচনস একদম হেই কৰিবা ওকে ওকে এতিয়া আহিছো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস এতিয়া আমি আহিছো প্ৰেজেন্ট ৰঙাটো দেখা পায় নাই পাইছে ন ওকে প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স প্ৰেজেন্ট দেখা পাইছ ন অ প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স ঠিক আছে ওকে সো এতিয়া প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস মানে কি এতিয়া প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস মানে কি প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস মানে হইছে বা এই টেন্সে কি বুঝাবো ই এনেকুয়া তা কামর কথা কব যেটো কাম আগতে আরম্ভ হল হয়তো তোমার দুবছর আগত আরম্ভ হইছে বা দহ মিনিটর আগত আরম্ভ হইছে বা এক মিনিটর আগত আরম্ভ হইছে বা এক সেকেন্ডর আগত আরম্ভ হইছে বা কোটি বছর আগত আরম্ভ হইছে কিন্তু সেই কামটো শেষ হওয়া নাই বর্তমান সময়কে চলি আছে কি কৈছো মই যদি এটা কাম একদম অতীতত আৰম্ভ হৈছে ই লাগিলে এক মিনিট হওক এক ছেকেণ্ডৰ কথা নাইকিয়া কিন্তু সেই কামটো বৰ্তমানলৈকে চলি থাকিব লাগিব মানে এট প্ৰেজেণ্ট কি হ'ব লাগিব চলি থাকিব লাগিব তেতিয়াহ'লে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউচ হ'ব ভালকৈ মন কৰা কামটো অতীতত আৰম্ভ হৈছে কিন্তু এতিয়ালৈকে চলি আছে মই কালিৰ পৰা পঢ়ি আছোঁ মই পঢ়িবলৈ কালি আৰম্ভ কৰিছোঁ কিন্তু মই বৰ্তমানলৈকৈ পঢ়ি আছো সেইটো হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউচ টেন্স এইটো লিখে কেনেকৈ হয় নাই এইটো আমি লিখিম কেনেকৈ চোৱা ইয়াতো আমি আগতে প্ৰথমত আমি হেজ বা হেভ ব্যৱহাৰ কৰিম কি কৰিম হেজ বা হেভ ব্যৱহাৰ কৰিম হেজ বা হেভ ব্যবহার করার পাছত আমি কি ব্যবহার করি বিং শব্দটো এটা শব্দ হয় বিং শব্দটো ব্যবহার করি এই বিং শব্দটো সলনি কিটা নহয় সাবজেক্ট বা নাম্বার লগত বিনটো সলনি নহয় বিন এনেকে থাকিব হ্যাজ বা হ্যাভ লিখিম যোগ বিন লিখিম তার পাছত কি লিখিম মেইন ভার্ব যেটো আমার মেইন ভার্ব আছিলে হয়নে চাচোন কি লিখিছো মই প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস মানে পারফেক্ট কন্টিনিউয়াস সো বিনটোয়ে পারফেক্ট দিব আর এইটোয়ে মেইন ভার্ব প্লাস আই এন জি এ কন্টিনিউয়াসটো দিব হয় না এ হ্যাজ বা হ্যাভ বিন এ পার্টে পারফেক্ট দিলে আর এইকন পার্টে কন্টিনিউয়াসটো দিলে তাহলে এনেকে চা হ্যাভ বিন স্টাডিং এস টি ইউ ডি ওয়াই আই এন জি মানে হ্যাভ বিন স্টাডিং হ্যাভ বিন স্টাডিং স্টাডি প্লাস আই এন জি সো কি হব হ্যাজ বা হ্যাভ যোগ বিন প্লাস মেইন ভার্ব প্লাস আই এন জি হ্যাভ অবলিক হ্যাজ প্লাস বিন প্লাস মেইন ভার্ব প্লাস আই এন জি এটা কি হব আমার প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সর কানে হব
এতিয়া আমি ইয়ার প্রথম রুলটো চাম ইয়ার আমি প্রথম রুলটো চাম প্রথমতে লিখা প্রথমে উদাহরণটা লিখে লব নাম্বার ওয়ান লিখা রুল নাম্বার ওয়ান দিয়া হি ইজ স্টাডিং since yesterday next he worked for 3 hours ভালকে মন কৰা প্ৰশ্ন কিনা he studied since yesterday তেও কালিৰ পৰা পঢ়িয়ে আছে অহাই মনে কৰিলে হল তেও কালিৰ পৰা পঢ়িয়ে আছে আকৌ এটো চোৱা He worked for 3 hours. তেও 3 ঘণ্টা ধৰি কাম কৰি আছে তেও 3 ঘণ্টা ধৰি কাম কৰি আছে হয়নে তাৰমানে দুইটা বাক্যতে আমি প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াস ব্যৱহাৰ কৰিবই লাগিব এতিয়া সাধাৰণতে আমি এটো গম পাওঁ কেনেকৈ যদি বাক্যটোত সিন্স শব্দটো আৰু ফৰ শব্দটো থাকে যদি বাক্যটোত সিন্স শব্দটো আৰু ফৰ শব্দটো থাকে আৰু তাৰ পাছত এটা সময়ৰ কথা কোৱা এটা শব্দ থাকিব লাগিব এইকেইটা হৈছে এডভাৰ্বছ অফ ডিউৰেশ্যন আৰু এডভাৰ্বছ অফ টাইম পিৰিয়ড ঠিক আছে এতিয়া এডভাৰ্বছ অফ ডিউৰেশ্যন কোনটো হয় এডভাৰ্বছ অফ টাইম পিৰিয়ড কোনটো হয় সেইবোৰ এতিয়া নিশিকাওঁ খালি মনত ৰাখিবা বাক্যটোত সিন্স আৰু ফৰৰ পাছত সময় বুজোৱা বা সময়ৰ নিৰ্দেশনা দিয়া মানে এটা শব্দ থাকিব লাগিব যেনেকে ইয়েষ্টাৰডে ইয়েষ্টাৰডে মানে কালিৰ পৰা বুজাই আছে 3 ঘণ্টা মানে 3 ঘণ্টা আগৰ পৰা বুজাই আছে হয়নে যদি এনেকুৱাবোৰ বাক্যত যদি পোৱা সিন্স ইয়েষ্টাৰডে ফৰ 3 hours যদি বাক্যত পোৱা তেতিয়াহ'লে চকুমুটি লিখিবা যে বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ বুলি চকুমুটি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ হ'ব চ' এইটো কি হ'ব হি লগত কি বহিব হেজ বহিব তাৰপিছত কি আহিব বিন আহিব হয়নে তাৰপিছত কি আহিব মেইন ভাৰ্বটো আহি যাব মানে ষ্টাডিং কি হৈ যাব ষ্টাডিং এছ টি ইউ ডি ৱাই আই এন জি কি হৈ যাব ষ্টাডিং নেক্সট হয় এইটো হি টো মই ডে লিখিলো হা সময় বুজোৱা এডভাৰ্ব হয় তেতিয়াহ'লে আমি কি কৰিম প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ লিখিম তো ডে আছে কাৰণে কি বহিব হেভ কিয় ডে মানে প্লুৰেল নাম্বাৰ হয় পিছত কি বহিব বিন বহিবই লাগিব পিছত ৱৰ্ক আছে কি হৈ যাব ৱৰ্কিং বাক্যটোত সিন্স আৰু ফৰ থাকে বাক্যটো যদি সিন্স আৰু ফৰ শব্দবোৰ থাকে তেতিয়াহ'লে আমি কি কৰিম প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ আমি ব্যৱহাৰ কৰিম ঠিক আছে অ'কে এতিয়া শুনা মই কণ্টিনিউয়াছ টেন্স পঢ়োঁতে কৈছিলোঁ যে কিছুমান শব্দৰ আই এন জি কৰিব নোৱাৰো কিছুমান শব্দৰ আই এন জি কৰিব পাৰো নে নোৱাৰো কোনবোৰ শব্দ চি চোৱা চি হিয়েৰ নো হয় নহয় কিন্তু আমি আই এন জি কৰিম কেতিয়া যদিহে সেইবোৰে টেকনিকেল চেন্সত বুজায় অৰ্ডিনেৰী চেন্সৰ আই এন জি ব্যৱহাৰ নহয় যিটো টেকনিকেল চেন্স বুজালে আই এন জি হয় মই শিকাইছিলোঁ কণ্টিনিউয়াছ চেন্সত চাই ল'ব ভিডিঅ'কেইটা তেনেহ'লে প্ৰেজেণ্ট কণ্টিনিউয়াছত একেটাই হ'ব প্ৰেজেণ্ট কণ্টিনিউয়াছত একেটাই হ'ব যে যদি টেকনিকেল চেন্স নুবুজায় যদি অৰ্ডিনেৰী চেন্স থাকে তেতিয়াহ'লে সেইবোৰ ভাৰ্বত আই এন জি নহয় হয় নহয় এটা উদাহৰণ এটা নাম্বাৰ ৰুল নাম্বাৰ টু লিখা ৰুল নাম্বাৰ টু লিখা চোৱা আই ন' হিম for 5 years moi teo 5 bochor dori cini paun years mane y e a r s years thik ase i know him for 5 years eta malake mon kora moi koisle bakko to jodi for ba since thake ar tar jodi eta samoy buja khobda ta thake ki hoye yes for 5 years ase to ki hoye jabo present perfect continuous kintu moi jano moi abar shikaisilu je no khobda tor ing nohoy no khobda tor ing nohoy teti hole ki korim ami চোৱা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সত যদি আমি এনেকুৱা শব্দ পাওঁ যিটো শব্দ আই এন জি কৰিব নোৱাৰোঁ আমি তাক কি কৰোঁ চিম্পল প্ৰেজেণ্ট কৰি দিওঁ ফৰ এক্সাম্পল এইটো চোৱা ফৰ এক্সাম্পল এইটো কৈছো চোৱাচোন আই চি হি হি ইজ
see an airplane now. কি লিখিছো মই? He see an airplane now. তেও এতিয়া এখন জাহাজ চাই আছে, নাও আছে, মানে continuous. তো কি হব লাগিছিল? He is seeing হব লাগিছিল. কিন্তু মই জানো যে see verb ing নহয়, কেতিয়া নহয়, যদি কি ordinary sense বুজায়, ইয়াত he মানে he see, he was জাহাজখন চাই আছে, কিন্তু এটা ordinary sense. মই তাক জাহাজ চাবলৈ কোৱা নাই, সি কোনো জাহাজ বিশেষ কিয় নহয়, হয় কি ইনে চাই আছে, মানে অৰ্ডিনেৰী সেন্সত চাই আছে. সো ইয়াত সি ভাৰ্বৰ আমি আইন যে কৰিব নোৱাৰো, হয় নাই? সো কি হ'ব, যিহেতু কণ্টিনিউয়াছ টেন্স হ'ব লাগিছিল, কাৰণ ইয়াত নাও শব্দটো আছে, কিন্তু কণ্টিনিউয়াছ হ'ব নোৱাৰে, কিয়? কাৰণ সিৰ লগত আইন যে নহ'ব, সেইকাৰণে আমি কি কৰিম, সিম্পল প্ৰেজেণ্ট কৰি দিম, হি সিজ লিখিম আমি. তাৰমানে কণ্টিনিউয়াছ টেন্স হ'ব নোৱাৰিলে আমি কি কৰিছো, সিম্পল প্ৰেজেণ্ট কৰিছো. একেধৰণে যদি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ হ'ব লাগিছিল, এই বাক্যটোত আই নো হিম ফৰ ফাইভ ইয়াৰ্ছত প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ হ'ব লাগিছিলে, কিন্তু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ কৰিব নোৱাৰো, কিয় নোৱাৰো, কাৰণ নো ভাৰ্বৰ আই এন জি নহয়, মানে আমি কি কৰিম, ইয়াত আমি প্ৰেজেণ্ট পাৰফেক্ট কৰিম, কি কৰিম, প্ৰেজেণ্ট পাৰফেক্ট কৰিম. সো কি হ'ব, আই হেভ নোন, পৰীক্ষাত আহিলে কি কৈছো মই, যদি শব্দটো আমি আই যদি ভাৰ্বৰ লগত আমি আই এন জি কৰিব নোৱাৰাৰ কাৰণে বাক্যটো প্ৰেজেণ্ট কণ্টিনিউয়াছ হ'ব নোৱাৰে, তেতিয়াহ'লে আমি কি কৰিম, চিম্পল প্ৰেজেণ্টত লিখিম. আৰু যদি বাক্যটোত আই এন জি হ'ব নোৱাৰাৰ কাৰণে পাৰফেক্ট কণ্টিনিউয়াছ আমি কৰিব নোৱাৰো, তেতিয়াহ'লে আমি কি কৰিম, পাৰফেক্ট কৰি দিম, প্ৰেজেণ্ট পাৰফেক্ট কৰি দিম. তাৰমানে ইয়াত নো ভাৰ্বৰ লগত আই এন জি বহিব নোৱাৰে, কিয় নোৱাৰে, কাৰণ দিছ ইজ এ ভাৰ্ব অফ পাৰচেপশ্যন, হয় নাই? এই ভাৰ্বটোৰ লগত আমি আই এন জি ব্যৱহাৰ কৰিব নোৱাৰো, আমি মই শিকাইছিলোঁ, সেইকাৰণে আমি ইয়াক প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ কৰিব নোৱাৰো, সেইকাৰণে আমি কি কৰিব লাগিব, প্ৰেজেণ্ট পাৰফেক্ট কৰিব লাগিব. বুজি পাইছা, মানে প্ৰেজেণ্ট কণ্টিনিউয়াছ কৰিব নোৱাৰিলে চিম্পল প্ৰেজেণ্ট কৰি দিবা, আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ কৰিব নোৱাৰিলে প্ৰেজেণ্ট পাৰফেক্ট কৰি দিবা. কি কৈছো মই, প্ৰেজেণ্ট কণ্টিনিউয়াছ কৰিব নোৱাৰিলে চিম্পল প্ৰেজেণ্ট কৰি দিবা, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ কৰিব নোৱাৰিলে প্ৰেজেণ্ট পাৰফেক্ট কৰি দিবা. ঠিক আছে, সো কি হ'ব, আই হেভ নোন হ'ব, দিছ ইজ প্ৰেজেণ্ট পাৰফেক্ট. বুজি পাইছা, সো লিখি ল'বা যে যিবোৰ শব্দৰ লগত আই এন জি ব্যৱহাৰ নহয়, সেইবোৰ শব্দক আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ কৰিব নোৱাৰো, আৰু সেইকাৰণে বাক্যটো অনুসৰি আমি প্ৰেজেণ্ট পাৰফেক্ট কৰি দিছো. বুজি পাইছা, ক্লিয়াৰ হৈছে? আগৰ উদাহৰণ চোৱা, আই মিট হিম, এনেকে লিখা, আই নট মিট লিখিছো, এবাৰ মই কি লিখিছো, আই নট মিট লিখিছো, পৰীক্ষাত কেতিয়াবা নটটো দি দিয়ে, আই নট মিট, কেতিয়াবা নট মিট দি দিয়ে, আই নট মিট হিম ফৰ ফাইভ ইয়াৰ্ছ, মই তেওঁ পাঁচ বছৰ ধৰি লগ পোৱা নাই, কি কৈছো মই, মই তেওঁ পাঁচ বছৰ ধৰি লগ পোৱা নাই. চ' কি হ'ব, ফৰ ফাইভ ইয়াৰ্ছ আছে, গম পাই গৈছো যে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ কৰিব লাগিব, কিন্তু কৰিব নোৱাৰো, কাৰণ মিটৰ আই এন জি নহয়, কাৰণ মিটৰ আই এন জি নহয়, যিহেতু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ কৰিব নোৱাৰো, আমি কি কৰিম, প্ৰেজেণ্ট পাৰফেক্ট কৰিম. চ' কি হ'ব, আই হেভ নটটো আছে, আমি নটটো লিখিব লাগিব, আই হেভ নট কি, আই হেভ নট মেট, মিটৰ থাৰ্ড ফৰ্ম কি হয়, এম ই টি মেট, আই হেভ নট মেট হিম ফৰ ফাইভ ইয়াৰ্ছ. এইদৰে প্ৰশ্ন বহুত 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 ইম্পৰ্টেণ্ট, ইটছ এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, পৰীক্ষাত আহি থকা প্ৰশ্ন দুটা, নো আৰু মিটৰ লগত প্ৰশ্ন আহি থাকে পৰীক্ষাত, কণ্টিনিউয়াছ কৰিব নোৱাৰিলে পাৰফেক্ট কৰিব লাগে বুলি, হয় নাই? চ' এইদৰে বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, একদম মনত ৰাখিবা, হয় নাই? ইয়াত ফৰ আছে, ইয়াত ফৰ আছে, হ'ব লাগিছিলে কণ্টিনিউয়াছ টেন্স, প্ৰেজেণ্ট কি কয়, পাৰফেক্ট কণ্টিনিউয়াছ হ'ব লাগিছিলে, কিন্তু নহয়, কিয়, নো আৰু মিটৰ লগত আই এন জি ব্যৱহাৰ কৰিব নোৱাৰো, সেইকাৰণে আমি কি কৰিম, প্ৰেজেণ্ট পাৰফেক্ট কৰি দিম. ক্লিয়াৰ হৈছে? অ'কে, মই এনেও এটা ৰিভিজনটো কৰামেই, গোটেইখিনি ক্লাছ শেষ হোৱাৰ পিছত মই এটা ৰিভিজন কৰামেই, ৰিভিজনৰ গোটেইখিনি কুৱেশ্যন আমি আকৌ কৰিম, বেলেগ বেলেগ টাইপৰ কুৱেশ্যন কৰিম, তেতিয়া মানে টাইপটো একেই হ'ব, আমি এটা ৰিভিজন কৰিম গোটেইখিনি বস্তুৰ লগত. ঠিক আছে, ঠিক আছে বাৰু, আমাৰ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছো হৈ গ'ল, ঠিক আছে? চ' আমাৰ চিম্পল প্ৰেজেণ্ট হ'ল, প্ৰেজেণ্ট কণ্টিনিউয়াছ হ'ল, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ হ'ল, এতিয়া আমি কি পঢ়িম, এতিয়া আমি পঢ়িম চিম্পল প্ৰেজেণ্ট টেন্স, এতিয়া আমি পঢ়িম চিম্পল প্ৰেজেণ্ট টেন্স. কিন্তু কিছুমান ৰুল মই এৰি থৈ আহিছোঁ, প্ৰেজেণ্ট পাৰফেক্টৰ দুটা ৰুল মই এৰি থৈ আহিছিলোঁ, সেইটো শিকিম আমি এতিয়া, আমি এতিয়া শিকিম প্ৰেজেণ্ট পাৰফেক্টৰ দুটা ৰুল এৰি থৈ আহিছিলোঁ, এতিয়া আমি পাছত শিকিম সেইটা ৰুল, ঠিক আছে? মানে সেই ৰুলটোত পাষ্ট টেন্স আৰু প্ৰেজেণ্ট পাৰফেক্ট এনেকৈ মিল খাই আছে মানে, সেইকাৰণে মই এৰি থৈ আহিছিলোঁ. যি নহয় এতিয়া চোৱা, লিখা পাষ্ট টেন্স, কি লিখিবা, পাষ্ট টেন্স, পাষ্ট টেন্সৰ কোনটো শিকিম আমি এতিয়া, আমি এতিয়া শিকিম পাষ্ট টেন্সৰ চিম্পল পাষ্ট টেন্স শিকিম,
past tense কোনটো কি simple past tense simple past tense মানে কি very simple যেটো কাম অতীতত ঘটি গল যদি কিবাটা কাম অতীতত মানে সমাপ্ত হল মুঘলে আমাৰ দেশক শাসন কৰিছিলে তাৰ প্ৰভাৱ এটা পৰি থকা নাই মুঘলৰ শাসনত মই থকা নাই নহয় মুঘলে আমাৰ দেশক শাসন কৰিছিলে ইংৰাজে শাসন কৰিছিল মুঘলে শাসন কৰিছে নহয় মুঘলে শাসন কৰিছিল ইংৰাজে শাসন কৰিছিল এটা সিল আহিব কৰিছে বা কৰি আছে নহয় কৰিছিল ব্ৰিটিছে যে আমাক শাসন কৰিছিলে তাৰ প্ৰভাৱ মোৰ গাড়ীটা পৰি থকা নাই এটা মই ব্ৰিটিছক দেখিলে মানে নমস্কাৰ নিদিওঁ নাই ব্ৰিটিছে মোক শাসন কৰিছিল এটা কৰি থকা নাই সো সেইবোৰ অতীতৰ ঘটনা সো অতীতৰ ঘটনা বুজাবলৈ আমি কি ব্যৱহাৰ কৰোঁ পাষ্ট টেন্স ব্যৱহাৰ কৰোঁ সো প্ৰথম লিখিবা চিম্পল পাষ্ট টেন্সৰ ৰুল নম্বৰ 1 চিম্পল পাষ্টৰ ৰুল নম্বৰ 1 আগতে আমি শিকি লওঁ চিম্পল পাষ্টটো লিখে কেনেকে সোচন যদি এইটো মেইন ভাৰ্ব থাকে মেইন ভাৰ্বক কি কৰিব লাগিব একদম চকুমতে ইয়াৰ ছাবজেক্ট নম্বৰ একোৱেই নাহে ইয়াৰ ছাবজেক্ট নম্বৰ একোৱেই নাহে ইয়াত হয় প্ৰেজেন্ট টেন্সতে আমাৰ ছাবজেক্ট আৰু নাম্বাৰ লগত খেলা থাকে মানে কেতিয়াবা হেজ বহে কেতিয়াবা হেভ বহিব কিন্তু ইয়াত ইমান খেলা নাথাকে সো ভাৰ্বটোক কি কৰিবা ছেকেণ্ড ফৰ্ম কৰি দিবা তাৰ মানে যদি মেইন ভাৰ্বটো ইট আছে কি কৰি দিবা এড কৰি দিবা এ টি এড যদি মেইন ভাৰ্বটো গো আছে কি কৰি দিবা ৱেণ্ট কৰি দিবা ক্লিয়াৰ হৈছে উদাহৰণ চোৱা এতিয়া ইয়াৰ ৰুল নম্বৰ 1 লিখা চিম্পল পাছৰ ৰুল নম্বৰ 1 লিখা আগত বাক্যটো লিখিব আমি হয় সো লিখা হি গো ইয়েষ্টাৰডে সো আকি লিখিছো মই হি গো ইয়েষ্টাৰডে যে তেওঁ কালি গৈছিল ইয়েষ্টাৰডে আছে কালি গৈছিল তাৰমানে অতীতৰ ঘটনা সো অতীতৰ ঘটনা বুজালে একদম কি লিখিবা চকুমতি চিম্পল প্ৰেজেণ্টত ৱেন লিখিবা এটা ৰুলটো কি যে বাক্যটো যদি yesterday থাকে বা last day থাকে বা last night থাকে নহয় বা previous day থাকে হয়নে yesterday day before yesterday last night last day previous day মানে আগতে আগতে বুজা যদি কিবা শব্দ থাকে তেতিয়াহলে চকুমুদি simple past হবই হব হয়নে চকুমুদি সিম্পল পাষ্ট হ'ব হ'ব মই কি কৈছো আকৌ মন কৰা যদি বাক্যটোত ইয়েষ্টাৰডে থাকে লাষ্ট ডে থাকে লাষ্ট নাইট থাকে প্ৰিভিয়াস ডে থাকে তেতিয়া কি কৰিবা চকুমুদি কি লিখিবা সিম্পল পাষ্ট লিখিবাই লিখিবা হয়নে তাৰমানে কাৰণ কিয় কামটো অতীতত হৈছিল এতিয়া তোমালোকে কিতাপখন পঢ়োতে কেৱল এই নিয়মটোৱে পাবা কিন্তু আৰু কিছুমান যে নিয়ম আছে পৰীক্ষাত নোপোৱা মানে কিতাপত নোপোৱা সেইকাৰণে পৰীক্ষাত আহিলে ষ্টুডেণ্ট কনফিউজন লাগে কিন্তু আমি শিকিম ইয়াত নিয়মবোৰ চ' এইটো হৈছে চবেই জানা নিয়মটো এইটো হৈছে ইউনিভাৰ্চেল চবেই জানে কিন্তু এই নিয়মটো বহুতে নাজানে নেক্সট নিয়মটো চ' নাম্বাৰ টু দিয়া চিম্পল পাষ্টৰ ৰুল নম্বৰ টু চিম্পল পাষ্টৰ ৰুল নম্বৰ টু চ' চোৱা কি হ'ব ৰুলটো মই এটা বাক্য লিখিছোঁ আগতে চোৱাচোন আগৰ বাক্যটোকে মই অলপ বেলেগ কৰি লিখিছোঁ I know him, but I know nalage, enke likha. Eyo porikha bohut ahile ka prashno. I not meet him since we leave school. Itia akoman tam na hibo, ha, bustu bor, akoman tam hoi jabo, halka sabha itia. I not meet him since we leave school. Pratham kotha. Ami pratham bekto, pratham to samitia. I not meet him since we leave school. প্রথম সোয়া প্রথমে সোয়া কি আছে since আছে না কি আছে since আছে since থাকলে কি বহিব লাগিছিল মই present perfect continuous বহিবই লাগিব বহিব বহিবই লাগিব আৰু এটা কথা since অৰ্থ কিবা আছে কি আছে we leave school মানে আমি স্কুল এৰাৰ পৰা এটা সময় বুজাইছে কিটা পৰা মই এটা লগ পোৱা নাই মই স্কুল এৰাৰ পৰা তো since অৰ্থ সময় বুজা শব্দ এটাও আছে নহয় সাধাৰণতে since থাকলে present perfect continuous বহিবই লাগিব তো সিন্স আছে তার মানে কি হবো নট মিটৰ ক্ষেত্ৰত কি হবো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস হবো কিন্তু মই জানো যে মিটৰ লগত আইএনজি নহয় মিটিং হব নোৱাৰে সো কি হবো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস হ'লে কি বহিব প্ৰেজেন্ট পাৰফেক্ট বহিব সো কি হবো ইয়াত হ্যাভ নট মেট কি হবো প্ৰেজেন্ট পাৰফেক্ট হবো হল প্ৰথমটো
I not meet him since we leave school প্ৰথমটো কি হ'ব প্ৰেজেন্ট পাৰফেক্ট হ'ল এতিয়া এই লিভটো কি হ'ব এই লিভটো কি হ'ব সদায় মন ৰাখিবা সিনসৰ পাছৰ টেন্সটো সদায় সিনসৰ পাছৰ টেন্সটো আগৰ কথা মই কোৱা নাই সিনসৰ পাছৰ যিটো টেন্স থাকিব সেইটো সদায় সিম্পল পাষ্ট হ'বই লাগিব সিনস থাকিলে এই শব্দটো বা এই টেন্সটো মানে সিনসৰ আগৰ টেন্সটো হয় নহয় কি থাকিব প্ৰেজেন্ট পাৰফেক্ট বা প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াস হ'ব লাগিব কিন্তু আৰু শিকিছোঁ আমি যে সিনস হ'লে কণ্টিনিউয়াস বহিবই কিন্তু সিনসৰ পাছত যদি বাক্য থাকে আৰু বাক্যটো যদি কিবা থাকে তেতিয়াহ'লে কি বহিব চিম্পল পাষ্ট তাৰমানে সিনসৰ লগত যিটো পাৰ্ট থাকিব এনেকুৱা পাৰ্ট সিনসৰ লগৰ এই পাৰ্টটো সিনসৰ লগৰ পাৰ্টটো সিনস উই লিভ স্কুল এইটো কেতিয়াবা কেতিয়াবা কি কৰে কেতিয়াবা সিনসটো আগত দি দিয়ে কেতিয়াবা সিনসটো বাক্যৰ আগত দি দিয়ে সেইটো খেলি মেলি নকৰিবা আকৌ ঠিক আছে মোৰ কথা ভালকৈ শুনিবা মই কি কৈ আছো মই কৈছো আচল বাক্যটো আছিলে এনেকুৱা আচল যিটো বাক্য হয় আচল বাক্যটো এনেকুৱা আছিলে আই নট মিট হিম সিনস লাষ্ট ইয়াৰ আছিলে এনেকুৱা মই যোৱা বছৰ বুলি তেওঁক লগ পোৱা নাই মই কি কৰিছো মই লাষ্ট ইয়াৰৰ সলনি মই লাষ্ট ইয়াৰৰ সলনি মই লিখিছো সিনস উই লিভ স্কুল যে মই স্কুল আমি স্কুল এৰাৰ পৰা তাক লগ পোৱা নাই হয় নাই তো এই ক্ষেত্ৰত সিনসৰ পাছত সদায় কি বহিব চিম্পল পাষ্ট বহিব তাৰমানে লিভটো কি হৈ যাব লেফ্ট কি হৈ যাব লেফ্ট হৈ যাব সিনসৰ পাছত সদায় কি বহিব লেফ্ট মানে পাষ্ট বহিব এতিয়া এই বস্তুটোকে বহুত ষ্টুডেণ্টক খেলি মেলি কৰে কেতিয়া যেনিবা বাক্যটো এনেকে আছে কচোন সিনস য়েষ্টাৰডে since yesterday I study ইটা বহুতে ভাবিব যে আমি শিকিছিলো যে সিনসৰ পাছত সদায় পাষ্ট টেন্স হয় বুলি সেইকাৰণে কি কৰিব সিনসৰ পাছত ইয়াত ইয়াত ষ্টাডিত লিখি দিব ভুল হ'ব কিন্তু কিয় ভুল হ'ব কাৰণ এই বাক্যটোৱে কি বুজাইছে এই বাক্যটো বুজাইছে যে মই কালিৰ পৰা পঢ়ি আছো মই কালিৰ পৰা পঢ়ি আছো হয়নে তাৰমানে কামটো এতিয়ালৈকে চলি আছে আৰু তাৰে লগত আই এন জি বহিবই চ' সেইখিনিতো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছে হ'ব এতিয়া তোমালোকৰ প্ৰশ্নটো হৈছে যে এইটোতো এই ভাৰ্বটো সিনসৰ পাছত আছে ক'ত সিনসৰ পাছত ভাৰ্বটো আছে সিনসৰ পাছত য়েষ্টাৰডেহে আছে সিনসৰ পাছত ইয়াতো য়েষ্টাৰডে আছে ন ইয়াতো সিনসৰ পাছত য়েষ্টাৰডে আছে ইয়াতো কোনো ভাৰ্ব নাই এতিয়া ত' ইয়াত পাষ্ট টেন্স কিয় বহিব ইয়াতো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছে বহিব লাগিব মই কি কৈছো মই কৈছো সিনসৰ পাছত যদি কিবা এটা ভাৰ্ব থাকে যেনেকে সিনস উই লিভ আচল বাক্যটো সিনসৰ পাছত য়েষ্টাৰডে বা ডে বিফৰ আছে কিবা আছিলে মই তাক সলনি কৰি তাৰ জেগাত মই এইটো লিখিছো কিন্তু ইয়াতো য়েষ্টাৰডেটো শব্দটো আছেই ন অলৰেডি ইয়াত য়েষ্টাৰডেটো আছেই আগতেই হয় নাই কথাটো বুজি পাইছা নাই আই হেভ নট মেট হিম সিনস য়েষ্টাৰডে যদি থাকিলেহেঁতেন তেতিয়াহ'লে আই হেভ নট মেট আমি লিখিলোহেঁতেন ইয়াত য়েষ্টাৰডেটো সলনি মই লিভ লিখিছোঁ উই লিভ স্কুল লিখিছোঁ সেইকাৰণে মই লিভটো ইয়াত লেফ্ট কৰি দিছোঁ বুজি পাইছানে কথাটো আকৌ কথা মই বুজাইছোঁ চোৱা মই কৈছোঁ যে সিনসৰ পাছত যদি ভাৰ্ব থাকে সেইটো হ'ব চিম্পল পাষ্ট সিনসৰ পাছত ভাৰ্ব থাকিলে কিন্তু সিনসৰ পাছৰ ভাৰ্ব মানে কি এই য়েষ্টাৰডে শব্দটোৰ সলনি যদি মই কিবা এটা লিখি দিওঁ সেই ভাৰ্বটো হ'ব লাগিব কেতিয়াবা বাক্যটো এনেকৈ দিব পাৰে যে সিনস য়েষ্টাৰডে আই ষ্টাডি এনেকৈ দিব পাৰে কিন্তু ইয়াৰ মিনিং এইটো নহয় যে ই ইয়াত ষ্টাডিত হ'ব কেতিয়াও হ'ব নোৱাৰে কিয় হ'ব নোৱাৰে কাৰণ এইটো বুজাইছে যে মই কামটো অতীতৰ পৰাই কৰি আছোঁ মই কামটো কালিৰ পৰাই কৰি আছোঁ এইটো মেইন কামটো কিন্তু ইয়াত মই স্কুল এৰাৰ পৰা মই তাক লগ পোৱাই নাই ঠিক আছে বাক্যটো ভালকৈ মন কৰি পেলাই চাবা কোনটো কি হয় ঠিক আছে পৰীক্ষাত এই প্ৰশ্ন আহে আই নট মিট হিম সিনস উই লিভ স্কুল চ' আকৌ ৰুলটো কৰিছোঁ সিনসৰ পাছত থাকিলে সদায় পাষ্ট টেন্স হ'ব হয়নে আৰু বাক্যটোত যদি সিনস থাকে তেতিয়াহ'লে যিটো মেইন কামটো মূল কামটো একদম মেইন যিটো ৱৰ্ড সেইটো কি হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউচত থাকিব লাগিব আৰু যদি কণ্টিনিউচ চেঞ্জ কৰিব নোৱাৰোঁ আমি তেতিয়াহ'লে প্ৰেজেণ্ট পাৰফেক্ট টেন্স কৰি দিম বুজি পাইছা ইয়াত আচলতে উই লিভ স্কুলৰ সলনি আমি যদি ইয়াত য়েষ্টাৰডে লিখিলোহেঁতেন বা থ্ৰী মাছ লিখিব পাৰিলোহেঁতেন কিন্তু তাৰ সলনি মই কিবা এটা বেলেগ লিখিছোঁ আৰু সেই বেলেগ ক্ষেত্ৰত টেন্সটো সদায় চিম্পল পাষ্টে হ'ব দিছ ইজ এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰুল ঠিক আছে সিনসৰ পাছত চিম্পল পাষ্ট টেন্স বহিব লাগিব ঠিক আছে আৰু বাক্যটো যদি সিনস থাকে আৰু যদি বাক্যটো যদি সিনস থাকে
তেতিয়ালে মূল বাক্যটোৰ বা মূল কামটো কি হ'ব প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস হ'ব আৰু কন্টিনিউয়াস কৰিব নহলে প্ৰেজেন্ট পাৰফেক্ট টেন্স হ'ব ঠিক আছে যদি কিবা ডাউট লাগিছে WhatsAppত গৈ পেলাই খুদিলে হ'ল সো ইয়াৰ লগে লগে আমাৰ সিম্পল পাষ্টৰ ৰুল হে কৈছেলে নাই বা ইটাও আছে ইটা ৰুল আছে নেক্সট ৰুল নম্বৰ 3 দিয়া নেক্সট ৰুল নম্বৰ 3 দিয়া ৰুল নম্বৰ 3 মই দুটা বাক্য লিখিম তাৰপিছত আমি আনসার কৰিম সো আই সি টাস টাস মানে তাজমহল ইন 1980 1980 চনত মই তাজমহল চাইছিলো আৰু এটা বাক্য লিখিছো আই সি টাস দুটা বাক্য একে খালি এটাই পার্থক্য যে ইয়াত 1980 চনটো উল্লেখ আছে আৰু ইয়াত চনৰ উল্লেখ নাই ইয়াত চনটো উল্লেখ আছে আৰু ইয়াত চনৰ উল্লেখ নাই মনত ৰাখিবা যদি বাক্যটোত সময়ৰ উল্লেখ থাকে যে কামটো কেতিয়া সম্পন্ন হৈছিল বা কামটো কেতিয়া ঘটিছিল যদি সময়ৰ উল্লেখ থাকে তেতিয়াহলে বাক্যৰ টেন্সটো সিম্পল পাষ্ট হ'ব যদি বাক্যটোত বাক্যটো যদি কামৰ সময় যদি উল্লেখ থাকে তেতিয়া কি হ'ব সিম্পল পাষ্ট হ'ব কিন্তু যদি সময়ৰ উল্লেখ নাথাকে যে কামটো কেতিয়া কৰিছিল বা কামটো কেতিয়া হৈছিল তেতিয়াহলে প্ৰেজেন্ট পাৰফেক্ট একদম ধুনীয়া এটা ৰুল একদম ধুনীয়া এটা ৰুল কি কৈছো মই যদি বাক্যটোত সময়ৰ উল্লেখ থাকে সিম্পল পাষ্ট বহিব সময় আছে 1980 সময় আছে নহয় তেতিয়া সিম্পল পাষ্ট বহিব যদি সময়ৰ উল্লেখ নাথাকে যে কামটো কেতিয়া হৈছিল কামটো হ'ল কিন্তু কামটো হৈ গ'ল কিন্তু কামটো কেতিয়া হৈছে যদি যদি কোনো সময় উল্লেখ নাথাকে তেতিয়াহ'লে কি হ'ব প্ৰেজেন্ট পাৰফেক্ট দুইটা ক্ষেত্ৰত কামটো সম্পন্ন হ'ল দুইটা ক্ষেত্ৰতে কামটো সম্পন্ন হ'ল কিন্তু এটা এটা ক্ষেত্ৰ কেতিয়া সম্পন্ন হ'ল তাৰ উল্লেখ আছে আৰু ইয়াত কেতিয়া সম্পন্ন হৈছে তাৰ উল্লেখ নাই মানে ইয়াত টাইমটো আছে টাইমটো নাই কিয়া সো যদি টাইমটো থাকে চিম্পল পাষ্ট টাইমটো যদি মেনশ্যন কৰা নাথাকে বা সময় যদি কোৱা বা কেতিয়া হা যদি তাৰ কোনো উল্লেখ নাথাকে তেতিয়াহ'লে চিম্পল প্ৰেজেণ্ট পৰীক্ষাত আহি থকা প্ৰশ্ন বহুতবাৰ পৰীক্ষাত আহিছে ঠিক আছে সো প্লিজ ট্ৰাই টু আণ্ডাৰষ্টেণ্ড দ্য কুৱেশ্যন অ'কে অ'কে আৰু এটা প্ৰশ্ন আৰু এটা আছে আৰু কেইটামান ৰুল আছে চচোন আমি কিমান ৰুল শিকিছোঁ এতিয়া কিতাপতো এটা এটা ৰুলে পাবা মই আমি এতিয়া টি এছ এখন কিতাপ পঢ়িলে এটা ৰুল বনাইছোঁ হয় নাই চ' যি নহওক বাৰু এতিয়া ৰুল নম্বৰ 3 আহক তিনি নম্বৰ ৰুলটো চোৱা কি হ'ব যেনিবা মই কৈছোঁ যদি মই এনেকৈ লিখোঁ এই বাকীটো মন কৰিবা হা আই ডেন্সড ডি এন চি ডি ডেন্সড এণ্ড মাই চিষ্টাৰ সিং সিংটো বেলেগ হৈছে মই এই নিয়মটো পঢ়াইছিলোঁ মই প্ৰেজেণ্ট কণ্টিনিউচ পঢ়াওঁতে মই এই নিয়মটো পঢ়াইছিলোঁ মই কৈছিলোঁ যে এটা বাক্য যদি দুটা কামৰ উল্লেখ থাকে আৰু কাম দুটা যদি এন কনজাংচনেৰে জইন কৰা থাকে তেতিয়াহ'লে দুইটা কামৰ টেন্সটো একেই হ'ব লাগিব মানে যদি দুইটা কাম একেলগে হৈ আছে তেতিয়াহ'লে দুইটা কামৰ টেন্সটো একেলগে হ'ব লাগিব মই নাচিছিলোঁ আৰু মোৰ ভণ্টিয়ে গান গাইছিল মই নাচোতে মোৰ ভণ্টিয়ে গান গাব লাগিব মই মোৰ নাচি শেষ হোৱাৰ পাছত ভণ্টি গান গালে কি হ'ব কথা বুজি পাইছা নাই মই যেতিয়া নাচিম তেতিয়াই মোৰ ভণ্টিয়ে গান গাব লাগিব ইয়াত এণ্ড আছে আই ডেন্স মানে মই নাচিছিলোঁ আৰু মোৰ ভণ্টিয়ে গান গাইছিল দুটা কাম একেলগে হোৱা বুজাইছে কিয় এণ্ড লগ লাগি আছে ন কথাটো গম পাইছা নাই চ' দুইটা কাম একেলগে হৈছে চ' ইয়াত যদি প্ৰেছ ইয়াত যদি তোমাৰ চিম্পল পাষ্ট বহিছে তেতিয়াহ'লে চিঙতো কি হ'ব চেং হ'ব চিম্পল পাষ্ট হ'ব যদি ডেন্সৰ সলনি ৱাজ ডেন্সিং যদি ডেন্সৰ সলনি যদি কিবা বেলেগ টেন্স থাকিলেহেঁতেন বোলে আই হেভ ডেন্সড মই নাচিছিলোঁ বা মই নাচিলোঁ আই হেভ ডেন্স তেতিয়াহ'লে ইয়াত হেজ মাই চিষ্টাৰ হেজ চাং হ'লহেঁতেন গম পাইছানে তাৰমানে যি টেন্সে নাথাকক কিয় দুইটা টেন্স একে হ'ব লাগিব যদি বাক্যটোত এনৰ জৰিয়তে লগ লগোৱা হৈছে তেতিয়াহ'লে আৰু মানে এনৰ জৰিয়তে লগ লগোৱা মিনিংটো হৈছে
তুমি চাব লাগিব যে কামটো একেলগে হৈছে নাই নাচা আৰু গান গোৱা কামটো একেলগে হৈছে সেইকাৰণে টেন্সটো একেকে হৈছে ইয়াত যে পাইছা দিছ ইজ ৰুল নম্বৰ থ্ৰী চ' ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰুল হা চ' এইটো মন কৰিবা হ'ল পৰীক্ষাত আৰু কেইটামান প্ৰশ্ন আহি থাকে খুব আহি থাকে পৰীক্ষাত এটা প্ৰশ্ন যেনিবা প্ৰশ্নটো এইটো পৰীক্ষাত আহি থাকে এটা প্ৰশ্ন মই দেখাইছো এক্সাম্পলটো হি কিল অকে এতিয়া আমি কি কি আছিলোঁ চিম্পল পাষ্ট টেন্স অকে পাষ্ট টেন্সৰ আমি দুটা মানুহ শিকিলোঁ আৰু কেইটামান ৰুল আছে বহুত ইম্পৰ্টেণ্ট ৰুল আছে সাধাৰণতে কিতাপ কি থাকিব যে যিটো কাম অতীতত ঘটিছে তাক বৰ্ণনা কৰিবলৈ চিম্পল পাষ্ট টেন্সৰ বৰ্ণনা কৰা হয় ব্যৱহাৰ কৰা হয় কিতাপ কিন্তু সেইটোৱে থাকে কিন্তু তাৰ বাহিৰে যে এগালমান ৰুল আছে আমি পাহৰি যাওঁ ন চ' সেই ৰুলবোৰ আমি এতিয়া চাব লাগিব চ' প্ৰথম ৰুলটো আমি চালোঁ হয় নাই ছেকেণ্ড ৰুলটো আমি চালোঁ এতিয়া আমি তৃতীয় ৰুলটোলৈ আহিছোঁ আমি এতিয়া কি কৰিছোঁ থাৰ্ড নাম্বাৰ যিটো ৰুল আছে আমি থাৰ্ড নাম্বাৰ ৰুলটোলৈ আমি এতিয়া আহোঁ চোৱা ৰুল নাম্বাৰ থ্ৰী দিবা আৰু লিখিবা ইট ইজ টাইম কি লিখিছোঁ মই ইট ইজ টাইম আই গ' টু বেড ইট ইজ টাইম আই গ' টু বেড মনত ৰাখিবা যদিহে বাক্যটোত ইট ইজ টাইম এই পাৰ্টিকুলাৰ ফ্ৰেজটো থাকে যদিহে বাক্যটোত ইট ইজ টাইম বোলা ফ্ৰেজটো থাকে বা এই শব্দখিনি থাকে সেই বাক্যৰ টেন্সটো সদায় চিম্পল পাষ্টেই হ'ব লাগিব আৰু পৰীক্ষাত বহুতবাৰ আহি থাকে কি কৈছোঁ মই যদি বাক্যটোৰ আৰম্ভণিতে ইট ইজ টাইম বোলা শব্দটো থাকে বা ফ্ৰেজটো থাকে সেই বাক্যৰ টেন্সটো চিম্পল পাষ্টেই হ'ব লাগিব বুজি পাইছা চ' ইয়াৰ আনচাৰটো কি হ'ব ইট ইজ টাইম আই ৱেন টু বেট আই ৱেন টু বেট ক্লিয়াৰ হৈছে অ'কে নাও লুক এট দিছ থ্ৰী চেণ্টেঞ্চেছ উইচ আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট দিছ ইজ দ্য মষ্ট কমন কুৱেশ্যন দ্য ফাৰ্ষ্ট ওৱান ইজ এজ চুন এজ হি কেম কমা হি লিভ এজ চুন এজ হি কেম কমা হি লিভ ৰাইট মই কৈছিলোঁ যে যদি দুটা কাম একেলগে হয় যদি দুটা কাম একেলগে হয় তেতিয়াহ'লে দুইটা কামৰে টেন্সটো ছেম হ'ব ইফ দ্য টু ৱৰ্কছ অৰ ইফ দ্য টু একশ্যনছ আৰ অকাৰিং চাইমলটেনিয়াছলি দ্য টেন্স ৰিমেইনছ দ্য ছেম নাও আৰু কাম দুটা যে একেলগে হৈছে হাউ টু আইডেণ্টিফাই বাই দ্য ইউজ অফ দ্য ৱৰ্ড এন হয় নাই কাম দুটা এনৰ জৰিয়তে জইন কৰা হৈ থাকিব কিন্তু ইন দিছ চেণ্টেন্স এজ চুন এজ হি কেম হি লিভ ইন দিছ চেণ্টেন্স এণ্ড ইজ নট দেয়াৰ কনজাংশ্যন এণ্ডটো নাই বাট ষ্টিল উই কেন চি এণ্ড উই কেন বি প্ৰিটি চিয়'ৰ দেট দ্য টু একশ্যনছ আৰ অকাৰিং চাইমলটেনিয়াছলি কি কৈছোঁ yes in the sentence and শব্দ তো নাইকিয়া তথাপিও আমি গম পাইছো যে both the words are occurring simultaneously বা দুটা কাম একেলগে হৈ আছে কেনেকে because of this phrase as soon as নামৰ phrase তো থাকিলে গম পাবা যে দুইটা কাম একেলগে হৈছে Whenever you will see the phrase as soon as, right, you should understand that both the verbs are occurring at the same time. As soon as phrase to thakile gom paba, je kam duta ekelage hoise. Aur jetia ami gom pao je kam duta ekelage hoise, tar ortho to hoise, the tense will be same, right? So jehetu eto simple past, right? So here also it will be simple past tense and the answer is left left then the second one he behaves as if ba as though ketiaba as if hoy ketiaba as though dia thake
He behaves as if as though I believe. He behaves as if as though I believe. The rule is very very important rule. বাক্যটোত যদি বিহেভছৰ পিছত এজ ইফ বা এজ দ' থাকে, বাক্যটোত যদি বিহেভছৰ পাছত এজ ইফ বা এজ দ' থাকে, ইন দেট কেছ দ্য টেন্স হেজ টু বি চিম্পল পাষ্ট টেন্স, দ্য টেন্স হেজ টু বি চিম্পল পাষ্ট টেন্স, ৰাইট? ফৰ এক্সাম্পল লেট মি চেঞ্জ দ্য চেণ্টেন্স, মই বি নিলিখি পেলাই মই কি দিওঁ, yes, I know everything, right? Let me change the sentence. So, Kiriso, he behaves as if as though I know everything. He behaves as if as though I know everything. Etia, baikko to behaves ase, logot as if aro as though ase. So, mo koi rule to, je jodi baikko to behaves as if, এনেকৈ পোৱা বা বিহেভছ এজ টু এনেকৈ পাওঁ, আমি গম পাওঁ যে দ্য টেন্স অফ দিছ পাৰ্টিকুলাৰ ভাৰ্ব মাষ্ট বি চিম্পল পাষ্ট টেন্স। চ' কি হ'ব, নো উইল বিকাম নিউ, ৰাইট? নো উইল বিকাম নিউ। নাও লেট মি চেঞ্জ ইট। এতিয়া যেনিবা ব্ৰেকেটত নো নাথাকি পেলাই বি আছে, পি ই বি, ব্ৰেকেটত যেনিবা বি আছে, ব্ৰেকেটত যেনিবা বি বি আছে। আচ্ছা, বি ভাৰ্বৰ আমি ফৰ্মগিটা কি কি হয় জানানে? বি ভাৰ্ব যদি এনেকৈ থাকে, ব্ৰেকেটত থাকে, ইয়াৰ ফাৰ্ষ্ট ফৰ্মটো হৈছে এম বা ইজ বা আৰ। বি ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্মটো এম ইজ আৰ। দ্য ছেকেণ্ড ফৰ্ম ইজ ৱাজ বা ৱেৰ, অ'কে? এণ্ড দ্য থাৰ্ড ফৰ্ম ইজ বি ডাবল ইন বিন, অ'কে? So, B, W, N, B. The first form of the verb is M, is, R. Car, B verb. B verb, the first form is M, is, R. Means present tense. Second form, was, were. And past participle form is B, W, N, B. Okay. It here. He behaves as if, as though I be lame. Lame means lame. Lengera. As if, as though I be lame. It here. বাক্যটোত বিহেভছ এজ ইফ আছে বা কেতিয়াবা বিহেভছ এজ দৰে থাকিব পাৰে। আৰু মই কৈছোঁ যে যদি বাক্যটোত বিহেভছ এজ ইফ বা এজ থাকে, বাক্যটো চিম্পল পাষ্টত বহিবই লাগিব। তাৰমানে বিটো কি হৈ যাব, চিম্পল পাষ্ট হৈ যাব। চ' আমি কি লিখিম আনচাৰটো, কি লিখিম, ৱাজ নহয়, ৱেৰ, সদায় মনত ৰাখিবা। আইক সাধাৰণতে ৱাজ বহে, হিৰক সাধাৰণতে ৱাজ বহে, কিন্তু যদি বাক্যটো বিহেভছ এজ ইফ বা এজ দৰে আৰম্ভ হয়, তেতিয়াহ'লে বি কাৰণে সদায় ৱেৰে বহিব, ৱাজ কেতিয়াও নবহে। ইয়েছ, আইটো ছিংগুলাৰ নম্বৰৰ কাৰণে কেতিয়াবা ৱাজ বহে, কিন্তু এই বাক্যটোত নবহিব। কিয়? কাৰণ বিহেভছ এজ ইফ বা এজ দ আছে। চ' যদি বাক্যটোত বিহেভছ এজ ইফ বা এজ দ থাকে, তেতিয়াহ'লে এই বি ভাৰ্বৰ এগেইনষ্টত পাষ্ট টেন্সত সদায় ৱেৰে আহিব, ৱাজ কেতিয়াও নাহে। Please remember that, okay? Another example. I wish I be a king. I wish মই আশা কৰিছোঁ যে মই এজন ৰজা হ'ব পাৰিলোহেঁতেন, মই আশা কৰিছোঁ যে মই এজন ৰজা হ'লোহেঁতেন, এটা কথা এটা যি নহওক। চ' যদি চেণ্টেন্সটো উইচেৰে আৰম্ভ হয়, আই উইচ, যদি চোৱা এই দুইটা বাক্যত কি বুজাইছে, এনেকুৱা এটা কথা বুজাইছে যিটো বস্তু বাস্তৱত সম্ভৱ নহয়। আই উইচ আই বি এ কিং, মোৰ আশাটো কি, মই এজন ৰজা হ'ব পাৰোঁ, যোনটো বাস্তৱত সম্ভৱেই নহয়। চ' অবাস্তৱিক ঘটনা বুজালে সদায় চিম্পল পাষ্টে বহিব, বুজি পাইছা? চ' আই উইচ আই বি এ কিঙৰ ক্ষেত্ৰত উইচ দিয়া আৰম্ভ হৈছে, সদায় মোৰ কিবা আই উইচ থাকিলেই সদায় চিম্পল পাষ্টে হ'ব। কিন্তু ইয়াতো বি আছে, মানে চিম্পল পাষ্টত ৱাচ হ'ব লাগিছিলে যিটো আই আছে, বাট নহয়, ইয়াতো ৱেৰে হ'ব, ঠিক আছে? ইয়াতো ৱেৰে হ'ব, বুজি পাইছা? আই থাকক, হি থাকক, যি নাথাকক কিয়, বি কাৰণে সদায় ৱেৰে বহিব। কেতিয়া? যদিহে উইচ থাকে, বিহেভছ এজ ইফ থাকে বা এজ দ' থাকে। বেলেগ ক্ষেত্ৰত বি কাৰণে ৱাচ বহিব পাৰে, কিন্তু যদি বাক্যটোত বিহেভছ এজ ইফ, এজ দ' আৰু উইচ থাকে, সদায় বি কাৰণে ৱেৰে বহিব, ঠিক আছে? মই এটা ৰিপিট কৰিছোঁ,
যদি বাক্যটোত এজ চুন এজ থাকে তাৰ মিনিংটো হৈছে কাম দুটা একেলগে হৈছে, যাৰ কাৰণে দুইটা কামৰ টেন্স উইল বি সেম। এগেইন ইন দিছ পাৰ্টিকুলাৰ কেচ, ইন দিছ টু সেণ্টেন্সেছ, ইফ দ্য সেণ্টেন্স ষ্টাৰ্টছ উইথ বিহেভছ এজ ইফ অৰ বিহেভছ এজ দ, দ্য টেন্স মাষ্ট বি ইন চিম্পল পাষ্ট টেন্স, এণ্ড সিনচ দ্য চিম্পল পাষ্ট টেন্স অফ বি ইজ ৱাজ, উই কেনট উই শুড ৰাইট ৱাজ বাট উই আৰ নট ৰাইটিং ৱাজ, we are writing where. Why? Because when the sentence starts with behaves as if or behaves as though, instead of be, we'll write where. Be will be changed to where, not was. Again, if the sentence starts with I wish I be a king, instead of be, we'll write where, not was. Clear? So, in a short summary, we can say that anything or any action which is unrealistic, which has no existence in reality, অবাস্তবিক ঘটনা বুজালে, অবাস্তবিক ঘটনা বুজালে উই ইউজ সিম্পল পাষ্ট টেন্স, আৰু বি টো ৱেৰ হয়, ৱাজ নহয়, বি বিকামছ ৱেৰ নট ৱাজ। অ'কে, চ' দিছ আৰ দ্য ইম্পৰ্টেণ্ট ৰুলছ ফৰ ইয়ৰ এক্সামিনেশ্যনছ ফৰ চিম্পল পাষ্ট টেন্স। Okay, so next class we'll study a lot of other tenses. So till then, thank you, bye-bye. And what will I do? I will do a revision of all these things at the end. Okay, all the rules I will revise once more. Okay, so that's all. Thank you and stay safe.